ইউটিউব চেনেলটোলৈ পুনৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লে। আজি লৈ আহিছো প্ৰিন্সেছ কাট পেডেড ব্লাউজ কাটিং আৰু ষ্টিচিঙৰ ভিডিঅ'। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই মেইন ফেব্ৰিকটো প্ৰিন্সেছ কাটত মই কাটি ল'লো 34 সাইজত। তাৰ পিছত মই ব্লাউজৰ বেল্টৰ পৰা চিলাই আৰম্ভ কৰিবলৈ ওলাইছো। The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's এনেকৈয়ে ব্লাউজৰ বেল্টটো চিলোৱা হৈ গ'ল। এতিয়া প্ৰিন্সেছ কাটৰ ফাৰ্ষ্ট পাৰ্টটো চিলাবলৈ ওলাইছো। through the wastelands, through the highways, till my shadow turns to sun rays, and on and ফাৰ্ষ্ট পাৰ্টটো চিলোৱা হৈ গ'ল। এতিয়া ছেকেণ্ড পাৰ্টটো চিলাবলৈ ওলাইছো। তাৰ পিছত কাপ লগাই চিলাই দিয়া হ'ব। on we'll go. এতিয়া ফাৰ্ষ্ট পাৰ্ট আৰু ছেকেণ্ড পাৰ্টটো লৈ লৈছো। তাৰ পিছত লিনেন কাপোৰটো ফাৰ্ষ্ট পাৰ্ট আৰু ছেকেণ্ড পাৰ্টৰ কাপোৰটোৰ সৈতে এটা চিলাই লগাই লৈছো। তাৰ পিছত মই লিনেন কাপোৰটোৰ এপেক্স পইণ্টত কাপটো ফিটিং কৰি লৈ ল'লো। তাৰ পিছত মেইন ফেব্ৰিকটো ছেম পদ্ধতিত চিলাই কৰি ল'লো। Finding life alone. এনেকৈ চিলাই কৰি ল'লে ব্লাউজৰ ফিনিচিংটো দেখিবলৈ ভাল লগা হয়। এতিয়া ব্লাউজৰ সৈতে বেল্টটো জইন লগাই চিলাই দিয়া হৈছে। Echoing around these walls, fighting to create a song. I don't wanna miss a beat. ফ্ৰণ্ট পাৰ্টটো চিলোৱা হৈ গ'ল। এতিয়া বেক পাৰ্ট চিলাবলৈ আৰম্ভ কৰিম। পাৰ্টৰ ডিজাইনটো এনেকুৱা হ'ব। এতিয়া চিলাই আৰম্ভ কৰিবলৈ ওলাইছো। Till my shadow turns to sun rays, and on and on. আপোনালোকে সৰু সৰু চিলাই টিপছবোৰ শিকিব বিচাৰিলে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব। বেক পাৰ্টটো চিলোৱা হৈ গ'ল। এতিয়া যিখিনি এক্সট্ৰা কাপোৰ ৰৈ গৈছে সেইখিনি কাটি ওলাই দিয়া হ'ব। এনেকৈ ছেম পদ্ধতিত দুটা পাৰ্ট চিলাই কৰি লোৱা হৈ গ'ল। এতিয়া ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্টটো জইন কৰি চিলাই দিয়া হ'ব। Sun, turn us to thousands. দুটা পাৰ্ট জইন লগাই চিলাই লগাই দিয়া হ'ল। এতিয়া হাতৰ কাপোৰটোত পাইপিং লগাই দিয়া হৈছে। Turn us to thousands. এতিয়া ব্লাউজৰ সৈতে হাতৰ কাপোৰটো জইন লগাই চিলাই দিয়া হ'ব। Through the wastelands, through the highways. যদি আপোনালোকৰ ভিডিঅ'সমূহ চাই ভাল লাগিছে তেনেহ'লে কাষ্টমাইজ কৰি চিলাব বিচাৰে মোৰ লগত যোগাযোগ কৰিব পাৰে। Through the wastelands, through the হাতৰ কাপোৰটো জইন লগোৱা হৈ গ'ল। এতিয়া ফিটিং কৰি চিলাই কৰি দিয়া হৈছে। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব। লগতে ছাবস্ক্ৰাইব, লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। time is barely on our side. I don't wanna waste what's left. The storms we chase are leading